নমস্কাৰ আসামিজ গুৰু ইউটিউব চেনেলটোলৈ মই নৱদৰে আপোনালোকক স্বাগতম জনাইছো আজি আমি ডিসকাস কৰিম ইনফিনিটিভ আপোনালোকে মোক কমেন্ট বক্সত কৈ আছে যে ইনফিনিটিভৰ ওপৰত এটা ভিডিও লাগে সো আজি প্ৰস্তুত কৰিছো ইনফিনিটিভৰ ওপৰত এটা ভিডিও এটা কথা এখিনতে মনত ৰাখিব আপোনালোকে ইনফিনিটিভৰ বিষয় সকলোখিনি জানিবলৈ যাওঁতে বা ইনফিনিটিভৰ সকলোবোৰ সেন্টেন্স আপোনালোকে ইউজ কৰিবলৈ যাওঁতে আপোনালোকৰ যথেষ্ট প্ৰেক্টিছৰ দৰকাৰ হ'ব কাৰণ ইনফিনিটিভ কনসেপ্টটো মই দিব পাৰিম কিন্তু আপোনালোকৰ ইউজৰ ওপৰত ডিপেন্ড কৰিব আপোনালোকে কেনে ধৰণে ইউজ কৰে বা আপোনালোকে যিমান ইউজ কৰিব পাৰিব হেখিনি আপোনালোকে হিমানে শিকিব পাৰিব সো আজি মই আপোনালোকক কনসেপ্টখিনি দিম ইনফিনিটিভৰ যদি ইনফিনিটিভৰ সকলোখিনি কনসেপ্ট জানিব শিকিব বিচাৰে তেতিয়াহলে ভিডিওটো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব তেতিয়াহলে আপোনালোকে ডেফিনেটলি গম পাব যে ইনফিনিটিভ ওয়াৰ্ডবোৰ বা ইনফিনিটিভবোৰ আমি কেনে ধৰণে ইউজ কৰিব পাৰোঁ এতিয়া কথা হল কি ইনফিনিটিভ আমি দুই তিনি ধৰণে ইউজ কৰিব পাৰোঁ আমি ইয়াৰ আগৰ এটা ভিডিওত কৈছিলো যে am to is to are to was to were to এইখিনিও ইনফিনিটিভৰ ভিতৰত পৰে সো আমি ঠিক তেনে ধৰণে ভাৰ্বৰ লগত ing লগাই মানে ভাৰ্বটোৰ কন্টিনিউয়াস ফৰ্ম কৰি আমি ইনফিনিটিভ কৰিব পাৰোঁ বা ভাৰ্বটোৰ আগত আমি to লগাই এটা ইনফিনিটিভ কৰিব পাৰোঁ সো আমি কেনে ধৰণে কৰিম ভাৰ্বৰ লগত ing লগাই বা ভাৰ্বৰ আগত to লগাই ভাৰ্বৰ লগত আমি যেতিয়া ing লগাম তেতিয়া আমি সেই ভাৰ্বটো এজ এ সাবজেক্ট হিচাপে ইউজ কৰো নতুবা এজ এ অবজেক্ট হিচাপে ইউজ কৰো বা আমি ভাৰ্বৰ আগত যেতিয়া to লগাও তেতিয়া to লগত যেটো ভাৰ্ব থাকে সেই ভাৰ্বটো আমি এজ এ সাবজেক্ট হিচাপে ইউজ কৰিব পাৰোঁ বা অবজেক্ট হিচাপে ইউজ কৰিব পাৰোঁ আপোনালোকৰ হয়তো এতিয়া কনফিউজ হৈছে কেনে ধৰণে আমি সাবজেক্ট হিচাপে ইউজ কৰিম বা কেনে ধৰণে অবজেক্ট হিচাপে ইউজ কৰিম এইখিনতে এটা কথা মনত ৰাখিব বাক্য এটা বা সেন্টেন্স এটা যেতিয়া ফৰ্ম হয় সেন্টেন্সৰ ফৰ্মটো কি থাকে সদায় সাবজেক্ট প্লাস ভাৰ্ব প্লাস অবজেক্ট সাবজেক্ট তাৰ পিছত ভাৰ্ব তাৰ পিছত অবজেক্ট থাকে সো আমি সাবজেক্টৰ পজিশনত এটা ইনফিনিটিভ বা এটা জিৰান ইউজ কৰিব পাৰোঁ বা অবজেক্টৰ পজিশনত আমি এটা ইনফিনিটিভ বা এটা জিৰান ইউজ কৰিব পাৰোঁ কেনে ধৰণে ইউজ কৰিম তাৰ এক্সাম্পল চালে আপোনালোকৰ বাবে ইজি হৈ পৰিব সো উইথ এক্সাম্পল আমি এটা প্ৰেক্টিস কৰো আহক ফৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ ৰিডিং ইজ এ গুড হ্যাবিট ৰিডিং ইজ এ গুড হ্যাবিট পঢ়াটো এটা ভাল অভ্যাস সো আমি ৰিডিং ৰিড মিন্স কি এটা ভাৰ্ব হয় সো ভাৰ্বটো আমি কন্টিনিউয়াস কৰিলো ৰিডিং জিৰান ফৰ্মলৈ নিলো জিৰান ফৰ্মত আমি ৰিডটো যেতিয়া সাবজেক্ট হিচাপে ইউজ কৰিলো ৰিড পঢ়াটোৰ বিষয়ে আমি উল্লেখ কৰিছো আমি ভাৰ্ব হিচাপে কোৱা না আমি পঢ়াটো এটা ভাল অভ্যাস সো পঢ়াটোৰ বিষয়ে যেতিয়া আমি ক'বলৈ যাম তেতিয়া পঢ়াটোক আমি সাবজেক্ট হিচাপে ইউজ কৰিম সো আমি কলো যে ৰিডিং ইজ এ গুড হ্যাবিট সো আমি ৰিডিং টু সাবজেক্টৰ পজিশনত ইউজ কৰিলো বা ঠিক তেনে ধৰণে আমি ক'ব পাৰোঁ playing is a good exercise playing is a good exercise so a playing or কথা কলো playing to কি এটা ভাল এক্সারসাইজ বুলি কলো সো আমি playing or বিষয়ে কৈছো আমি কোনোবাই খেলা বা বেলেগ কোনোজন ব্যক্তিয়ে খেলা এই তাৰ বিষয়ে আমি উল্লেখ কৰিব জনাই আমি কৈছো যে খেলাটো এটা ভাল এক্সারসাইজ সো আমি খেলাটো সাবজেক্ট হিচাপে ইউজ কৰিলো এনে ধৰণে আমি জিৰানখিনি ইউজ কৰিব পাৰোঁ বা আমি অন্যটা বাক্য ক'ব পাৰোঁ যে he enjoys reading book he enjoys he উপভোগ কৰে কি কৰে কিতাপ পঢ়াটো আমি কি কৰিলো ৰিডিং টু এজ এ অবজেক্ট হিচাপে ইউজ কৰিলো আমি কলো যে he reads he উপভোগ কৰে কি উপভোগ কৰে ৰিডিং বুকস এই ৰিডিং টু আমি যেটো ৰিডিং ইউজ কৰিলো ভাৰ্বৰ পিছত যেটো ৰিডিং ইউজ কৰিলো এটো এজ এ অবজেক্ট হিচাপে আমি ইউজ কৰিছো এনে ধৰণে আমি যিখিনি ভাৰ্ব হয় ভাৰ্বখিনি জিৰান ফৰ্মলৈ নি আমি এজ এ সাবজেক্ট এজ এ অবজেক্ট হিচাপে ইউজ কৰিব পাৰোঁ ঠিক তেনে ধৰণে আমি টুৰ লগত ভাৰ্বটো লগাই বা টুৰ পিছত আমি যেটো ভাৰ্ব হয় ভাৰ্বটো ইউজ কৰি আমি ইনফিনিটিভ ফৰ্ম কৰিব পাৰোঁ he scolded me to hurt ইয়াত চাওক he scolded he গালি পাৰিছিল কি me মোক কি কৰিবলৈ to hurt means মোক আঘাত কৰিবলৈ বা মোৰ মনত দুখ দিবলৈ he মোক গালি পাৰিছিল বা তেখেতে মোক গালি পাৰিছিল তেনে ক্ষেত্ৰত আমি কলো he scolded me to hurt এতিয়া চাওক এই hurt টো হল এটা verb hurt মানে কি আঘাত কৰা সো heartৰ আগত আমি ইউজ কৰিলো to he scolded me to hurt সো এনে ধৰণে আমি ভাৰ্বৰ আগত to ইউজ কৰি ক'ব পাৰোঁ বা অন্যটা বাক্য আমি ক'ব পাৰোঁ যে he suggested me to go home he suggest কৰিছিল কি suggest কৰিছিল to go home মোক suggest কৰিছিল to go home ঘৰলৈ যাবলৈ সো ইয়াত চাওক গোৰ আগত আমি to ইউজ কৰিলো বা হাৰ্টৰ আগত to ইউজ কৰি আমি ইনফিনিটিভ হিচাপে ক'লো এতিয়া কথা হল আমি জিৰান কোড ইউজ কৰিম বা আমি টুৰ পিছত যেটো ভাৰ্ব ইউজ কৰো ইনফিনিটিভ ফৰ্ম আমি কোড কেনে ধৰণে ইউজ কৰিম আমি ফাৰ্স্ট জানো to
বা টুৰ পিছত থকা যেটো ভাৰ্ব আমি কেতিয়া ইউজ কৰিম যেতিয়া এটা বাক্যত আপোনাৰ সাবজেক্ট প্লাস ভাৰ্ব প্লাস অবজেক্ট থাকে এটা নিৰ্দিষ্ট অবজেক্ট থাকে অবজেক্টটোৰ পিছত যেতিয়া আমি অন্য এটা ভাৰ্ব ইউজ কৰিবলগীয়া হয় তেনে ক্ষেত্ৰত আমি টুৰ পিছত আমি যেটো ভাৰ্ব হয় ভাৰ্বটো লিখো মনত ৰাখিব যেতিয়া এটা অবজেক্টৰ পাছত এটা অন্য ভাৰ্ব থাকে তেতিয়া আমি টু লিখি তাৰ পিছত ভাৰ্বৰ ফাৰ্স্ট ফৰ্মটো লিখো তাক কোৱা হয় ইনফিনিটিভ ফৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰিম যে she threw a paper to me to inform about that she threw a paper তাই এখন পেপাৰ মুলৈ দলিয়াইছিল threw a paper to me মুলৈ দলিয়াইছিল to inform me about that to আমি ইউজ কৰিলো তাৰ পিছত inform ইউজ কৰিলো এটোটা ইনফিনিটিভ হয় তাই দলিয়াইছিল কি কান দলিয়াইছিল মুক জনাবলৈ সো চাও এই বাক্যটো চাওক she threw a paper she threw subject she threw হল verb past form she threw a paper হল direct object she threw a paper to me হল indirect object so objector পিছত যেটো verb ইউজ কৰিম তাৰ আগত আমি to ইউজ কৰি তাৰ পিছত ভাৰ্বৰ ফাৰ্স্ট ফৰ্মটো লিখো সো এনে ধৰণে আমি যিখিনি টু ইনফিনিটিভ হয় টু ইনফিনিটিভ খিনি ইউজ কৰো সো আহক আৰু দুটামান এক্সাম্পল চাও he ordered me to go there he মোক আদেশ দিছিল কি আদেশ দিছিল to go there means তালৈ যাবলৈ he ordered past tense ordered me হল object me ৰ পিছত যেটো ভাৰ্ব আহিছে হেতু আমি সদায় to পিছত ইউজ কৰিছো he ordered me to go there she requested me not to call her at night she requested me তাই মোক অনুৰোধ কৰিছিল কি অনুৰোধ কৰিছিল মোক me so me to হল এটা object so আমি কলো যে she requested me not to আমি not in negative sentence not to আগতেকে লিখিব লগিয়া হয় she requested me not to call her at night তাইক মানে ৰাতি ফোন নকৰিবলৈ মোক ৰিকুৱেষ্ট কৰিছিল so চাওক আমি ইয়াতো লিখিলো not to call নকৰিবলৈ আমাৰ এনে কোৱা ক্ষেত্ৰত আমি not to ইউজ কৰো not to সদায় আগত লিখিব নেগেটিভ সেন্টেন্সৰ ক্ষেত্ৰত বা যেতিয়া আমি এনে ধৰণে কিছুমান ইন্টাৰোগেটিভ সেন্টেন্স কৰিবলৈ যাওঁ তেতিয়া আমি ক'ব পাৰো যে তুমি তাইক ঘৰলৈ যাবলৈ কৈছিলানে সো তেনেকুৱা ক্ষেত্ৰত আমি কি বুলি কম did you ask her to go home quickly তুমি তাইক হুদি কৈছিলানে did you ask her to হল অবজেক্টৰ পিছত আমি কি ইউজ কৰিম to তাৰ পিছত verb did you ask her to go home ঘৰলৈ যাবলৈ quickly হুনকালে তুমি হুনকালে তাই ঘৰলৈ যাবলৈ কৈছিলানে এনে ধৰণে আমি to পিছত ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম ইউজ কৰো এতিয়া চাও আমি জিৰান এটা কেনেকৈ অবজেক্টৰ স্থানত ইউজ কৰিব পাৰো জিৰান আমি অবজেক্টৰ স্থানত ইউজ কৰিম কেনে ধৰণে ইউজ কৰিম আমি বাক্যৰ স্ট্ৰাকচাৰ কি সাবজেক্ট প্লাস ভাৰ্ব প্লাস অবজেক্টৰ স্থানত আমি জিৰান ইউজ কৰো কেনেকে যদি অবজেক্ট না থাকে তেতিয়া আমি ভাৰ্বটো কন্টিনিউয়াস ফৰ্ম কৰি তাক জিৰান হিচাপে ইউজ কৰো বা আমাৰ অবজেক্টৰ পিছত যদি যিকোনো প্ৰিপজিশন থাকে তেতিয়া আমি প্ৰিপজিশনৰ পাছত যদি এটা ভাৰ্ব ইউজ কৰিব লগিয়া হয় তেতিয়া আমি তাক কন্টিনিউয়াস ফৰ্মত ইউজ কৰো ভাৰ্বটো এজ এ অবজেক্ট হিচাপে কাম কৰিব এজ এ ভাৰ্ব হিচাপে কেতিয়াও কাম নকৰিব এজ এ অবজেক্ট হিচাপে কাম কৰিব সো আপোনালোকে এটা নিশ্চয় কনসেপ্টটো বুজি পালে যেতিয়া এতিয়া এক্সাম্পল চালে আপোনালোকৰ বাবে ইজি হৈ পৰিব আৰু আপোনালোকে এইখিনি বিষয় যিমান শিকিব বিচাৰে আপোনালোকে হিমান প্ৰেক্টিস কৰক আপোনালোকৰ প্ৰেক্টিসৰ ওপৰত ডিপেন্ড কৰিব ইনফিনিটিভ বা জিৰান আপোনালোকে কেনে ধৰণে ইউজ কৰে I saw her before going office এই বাক্যটো চাওক মই তাইক অফিচলৈ যোৱাৰ আগত দেখিছিলো সো এই বাক্যটো চাওক I saw her মই তাইক দেখিছিলো her to object তাৰ পিছত আমি ইউজ কৰিলো এটা প্ৰিপজিশন before ইউজ কৰাৰ লগে লগে আমি ভাৰ্বটো জিৰান হিচাপে ইউজ কৰিব লাগিব কলো যে I saw her before going office next example আমি ক'ব পাৰো the old man live by begging পুৰা মানুহজন live by begging means মানে ভিক্ষা মাগি জিয়াই আছে সো এই বাক্যটো চাওক the old man subject live মানে verb live তাৰ পিছত আহিলে by preposition সো by ৰ পিছত আমি কি ইউজ কৰিম ভাৰ্বৰ কন্টিনিউয়াস ফৰ্ম বা জিৰান live by begging পুৰা মানুহজন কেনেকৈ জিয়াই আছে ভিক্ষা মাগি সো ইয়াত beg to হল verb সো beg to আমি কি কৰিলো জিৰান ফৰ্ম ইউজ কৰিলো আৰু beg to এজ এ অবজেক্ট হিচাপে আমি ইউজ কৰিলো
she is scared of telling the truth she is scared of telling the truth তাই ভয় খাইছিল কিয় ভয় খাইছিল scared of তাই ভয় খাইছিল কিয় telling the truth সত্যটো কবলৈ ইয়াত চাওক এই telling টো as a object হিচাপে কাম কৰি আছে চাওক she subject she scared of এটা verb scared verb of হল preposition she scared of telling telling to object হিচাপে ইউজ কৰি দিয়াৰ লগে লগে আমি tell টো কি কৰিলো telling কৰিলো she scared of telling the truth she is thinking about coming back to Assam she is thinking তাই ভাবি আছে কি ভাবি আছে thinking about coming back to Assam about coming back to Assam মানে অসমলৈ ঘূৰি আহিবলৈ ইয়াত চাওক she subject is thinking continuous so subject plus verb হৈ গল so এতিয়া চাওক she is thinking about মানে বিষয় কাৰ বিষয় ভাবি আছে coming back ঘূৰি অহাৰ বিষয় ভাবি আছে so ঘূৰি অহা বিষয় কি হল এটা object she is thinking about coming back to Assam we are looking forward to meeting him at office we are looking forward to meeting him at office এই বাক্যটো চাওক we are looking forward we subject are looking forward are to হল verb looking forward হল phrasal verb looking forward means আপোনাৰ লগ কৰিবলৈ যোৱা বা আমি বিচাৰি আছো এনে ক্ষেত্ৰত আমি looking forward ইউজ কৰো we are looking forward to meeting him looking forward এটা phrasal verb হয় so এটো forward looking forward phrasal verb হোৱাৰ কাৰণে আমি verb হোৱাৰ কাৰণে আমি কি কৰিলো to meeting ইউজ কৰিলো to meet নকৰিলো to meeting to হল এটা preposition so to meeting ইউজ কৰিলো আমি to meet ইউজ কৰিব নোৱাৰো we are looking forward to meeting him at office এনে ধৰণে আমি যিখিনি verb হয় verb খিনি as a gerund হিচাপে objectৰ পজিশনত ইউজ কৰো ভিডিওটোৰ আৰম্ভণিতে কৈছিলো যে মই আমি gerund বোৰ as a subject হিচাপেও ইউজ কৰিব পাৰো তাৰ এটা एग्जांपल কৈছিলো যে reading is a good habit আমি যেতিয়া পঢ়াৰ বিষয় কম বা আমি আৰু এটা एग्जांपल কৈছিলো যে playing is a good exercise আমি দৌৰাটো বা খেলাটো বা আপুনি যিকোনো এটা ইউজ কৰিব পাৰে সো আমি কলো যে playing টো আমি খেলাটোৰ বিষয় কৈছো খেলাটো হল এটা ভাল এক্সাৰসাইজ বা আমি ক'ব পাৰো যে drawing picture is a good exercise for good handwriting মানে drawing কৰাটো এটা ভাল এক্সাৰসাইজ কিহৰ কাৰণে সুন্দৰ হাতৰ আখৰ কাৰণে এনে ধৰণে আমি যিখিনি verb হয় verb খিনি gerund হিচাপে ইউজ কৰি সাবজেক্টৰ স্থানটো ইউজ কৰিব পাৰো বা আমি এই যিখিনি gerund সাবজেক্টৰ স্থানত ইউজ কৰিলো এই gerund খিনিৰ ঠাইত আমি টুৰ পিছত verb টো লগাইও আমি বাক্যটো সম্পূৰ্ণ কৰিব পাৰো ফৰ এক্সাম্পল হিচাপে আমি কৈছিলো যে drawing is a good exercise for good handwriting আমি এই বাক্যটো ক'ব পাৰো যে to draw is a good exercise for good handwriting to draw picture is a good exercise for good handwriting আমি এনে ধৰণে to ইউজ কৰি ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম ইউজ কৰি ইনফিনিটিভ হিচাপে ব্যৱহাৰ কৰিও বাক্যখিনি ক'ব পাৰো সো আপোনালোকে হয়তো এই ভিডিওটোৰ পৰা নিশ্চয় শিকিব পাৰিলে যে ইনফিনিটিভ বা gerund আমি কেনে ধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো আৰু যিখিনি বাক্য am to is to are to was to were to বা have to will have to ইউজ কৰি মই যিখিনি বাক্য কৈছিলো ইয়াৰ আগৰ এটা ভিডিওত হেই সকলোখিনি বাক্য ইনফিনিটিভৰ ভিতৰত পৰে যদি হেই ভিডিওটো চোৱা নাই হেই ভিডিওটোৰ লিংক ওপৰৰ আই বুটাম আৰু তলৰ ডেসক্ৰিপচন বক্সত পাব আপোনালোকে ভিডিওটো চাই ল'ব পাৰে সো আপোনালোকে এই ভিডিওটোৰ পৰা শিকিব পাৰিলে ইনফিনিটিভ বা gerund আমি কেনে ধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰো আশা কৰো আপোনালোকে ভিডিওটো ভাল পালে যদি ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু ভিডিওটোত থকা কমেন্ট বক্সত মোক কমেন্ট কৰি জনাব যে আপোনালোকে ভিডিওটো কি ভাল পালে কি বেয়া পালে আৰু আপোনালোকৰ কিবা জানিবলগীয়া থাকি গল নেকি আৰু ভিডিওটো যিমান পাৰে হিমান শেয়াৰ কৰিব মই দেখো আপোনালোকে টোটালি শেয়াৰ নকৰে যিমান পাৰে হিমান শেয়াৰ কৰিব আপোনাৰ ফ্যামিলি ফ্ৰেন্ড সাৰ্কেলৰ মাজত যাতে আপোনাৰ লগতে তেখেত সকলেও এইবোৰ কথা শিকিব পাৰে আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লব আৰু কাষত থকা বেল বুটামটো দবাই অল নোটিফিকেশন অন কৰি লব যাতে মোৰ যিখিনি আপকামিং ভিডিও হয় সেই ভিডিওখিনি আপোনালোকে টাইম মতে চাই থাকিব পাৰে থ্যাংক ইউ ফৰ ওয়াচিং দা ভিডিও